নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ কাৰণে লৈ আহিছোঁ নেশ্যনেল বীমা কোম্পানী লিমিটেড ফালৰ পৰা চাকৰি ওলাইছে, প্ৰায় 500 ভেকেঞ্চি ওলাইছে, 500টা পদ। তাকে কেনেধৰণে এপ্লাই কৰিব লাগিব চাওঁ আহা। ইয়াতে পোনপ্ৰথমতে দেখিব পাইছা নেম অফ দ্য অৰ্গেনাইজেশ্যন, ইয়াতে নেশ্যনেল ইঞ্চুৰেঞ্চ কোম্পানী লিমিটেড ফালৰ পৰা ওলাইছে। পোষ্টৰ নেম দিয়া আছে, পোষ্টৰ নেম এছিষ্টেণ্ট পোষ্ট, ইয়াতে দেখিব পাইছা এছিষ্টেণ্ট। আৰু ইয়াৰ কাৰণে 500টা পোষ্ট ওলাইছে, 500টা। আৰু এপ্লাই মোডটো ইয়াতে অনলাইন দিয়া আছে, আৰু লাষ্ট ডেটটো দিয়া আছে 11 নৱেম্বৰ 2024। নেক্সট আহিলে ইয়াতে এপ্লিকেশ্যনৰ ফিজটো কথা দিয়া আছে। ইয়াতে এপ্লিকেশ্যনৰ ফিজটো OBCৰ কাৰণে, OBC EWSৰ কেটেগৰী, জেনেৰেল কেটেগৰীৰ কাৰণে 850 আছে, SC ST PWD তেওঁলোকৰ কাৰণে 100 টকা, আৰু পে'মেণ্ট মোডটো হ'ব অনলাইন, ইয়াতে দিয়া আছে। তাৰপিছত আহিলে ইয়াতে কোৱালিফিকেশ্যনৰ কথাটো, কোৱালিফিকেশ্যন কি হ'ব লাগিব। ইয়াতে দিছে NICL এছিষ্টেণ্ট ৰিকুৱাৰমেণ্ট 2024, 500 ভেকেঞ্চি ফৰ এছিষ্টেণ্ট পোষ্টৰ কাৰণে আপোনালোকক গ্ৰেজুৱেশ্যন ডিগ্ৰী লাগিব, অৰ্থাৎ গ্ৰেজুৱেট পাছ হ'ব লাগিব আপোনালোকে। যিকোনো ষ্ট্ৰীমৰ পৰা আপোনালোকে গ্ৰেজুৱেশ্যন কৰিলেও হ'ব, ছায়েন্স আৰ্টছ কমাৰ্চ বুলি কথা নাই, যিকোনো ষ্ট্ৰীমৰ পৰা আপোনালোকে যদি গ্ৰেজুৱেশ্যন পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতে দিয়া আছে পোষ্টৰ ক'ত ক'ত কি কি কেনেকুৱা ধৰণৰ পোষ্ট ওলাইছে, এইখিনি ইয়াতে দেখিব পাইছে। এইখিনি আপোনালোকে পঢ়ি থাকিলে মই বহুতো এটা দীঘলীয়া ভিডিঅ' বনি যাব, গতিকে আপোনালোকে ভিডিঅ'টো পোষ্ট কৰি এইখিনি পঢ়ি ল'ব পাৰিব, নাইবা আমাৰ ভিডিঅ' ডিস্ক্ৰিপশ্যনত এটা লিংক আছে, তাৰ পৰা আপোনালোকে পোনে পোনে গৈ এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি চাব পাৰিব। তাৰপিছত নেক্সট আহিলে বয়সৰ কথাটো ইয়াতে দিয়া আছে মিনিমাম 21 বছৰৰ পৰা 30 বছৰ, আৰু এইটো ধৰা হ'ব 1/10/2024। আৰু লগতে এজ ৰিলেকশ্যন, বয়সৰ অলপ ৰিলেকশ্যন দিয়া আছে। তাৰপিছত আহিলে ইয়াতে এক্সামৰ কথাটো, কেনেধৰণে আপোনালোকে কোৱালিফিকেশ্যন হ'ব। ইয়াতে এটা ৰিটেন এক্সাম হ'ব, তাৰপিছত ইয়াতে লেংগুৱেজ টেষ্ট হ'ব, আপোনালোকে যোনটো পোষ্টৰ কাৰণে যোৰ কাৰণে আপোনালোকে এপ্লাই কৰিছে তাৰ লেংগুৱেজত আপোনালোকক অলপ লেংগুৱেজ টেষ্ট হ'ব। তাৰপিছত ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব 4 নম্বৰত, 5 নম্বৰতে হ'ব মেডিকেল এক্সামিনেশ্যন, আপোনালোকৰ মেডিকেল ফিটনেছ টেষ্ট এটা হ'ব। তাৰপিছত নেক্সট আহিলে ইয়াতে হাউ টু এপ্লাই, কেনেধৰণে এপ্লাই কৰিব পাৰিবা, হাউ টু এপ্লাই। ইয়াতে এপ্লাইৰ কাৰণে এটা দিছে অফিচিয়েল ৱেবছাইট ভিজিট কৰিবৰ কাৰণে, এইটো এটা ৱেবছাইট, এইটো ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংকটো থাকিব, তাৰ পৰা আপোনালোকে পোনে পোনে গৈ এইটো অনলাইন কৰিব পাৰিব। গতিকে ভিডিঅ'টো ইমানেই আছিলে আজিৰ কাৰণে। নেক্সট আৰু নতুন নতুন ভাল ভাল পোষ্ট আহি আছে, তাৰ কাৰণে ভিডিঅ' বনাই আছোঁ, আপলোড কৰা হ'ব চেনেলটোত, গতিকে আগতীয়াকৈ খবৰবিলাক পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক কমেণ্ট কৰি ৰাখিব। ধন্যবাদ।